আজি গোসাই বিহু। বহাগ মাহৰ দ্বিতীয় দিনটোত নিজৰ লগতে পৰিয়ালৰ মংগল কামনাৰে ঈশ্বৰৰ আশীষ লৈছে ৰাজ্যবাসীয়ে। পৰম্পৰা বজাই ৰাখি গাঁওবোৰত গোসাঁই প্ৰদৰ্শন কৰাই আসনত পুনৰ প্ৰতিষ্ঠা কৰা হয়। বছৰটো কুশলে যোৱাৰ কামনাৰে ধূপ দীপ নৈবেদ্য আগবঢ়াই প্ৰাৰ্থনা কৰিছে সকলোৱে। শদিয়াৰ পৰা ধুবুৰীলৈ অসমীয়াৰ বাপতি আহোন ৰঙালী বিহুৰ উৎসাহ আৰু উদ্দীপনা। ঢোল পেঁপা গগনাৰ মাতত মুখৰিত হৈ পৰিছে উজনি নামনিৰ আকাশ। অতিথি আপ্যায়ন, পিঠা পনা প্ৰস্তুত কৰাৰ সমান্তৰালকৈ চলিছে ঘৰে ঘৰে হুঁচৰি। মাজুলীত গোসাঁই বিহুৰ দিনা এশ এবিধ শাক খোৱাৰ নিয়ম পূৰ্বৰে পৰা চলি আহিছে। গাঁৱৰ জীয়ৰীসকল লগ লাগি পথাৰত ব্যস্ত হৈ পৰে শাক বিচৰাত। এইটো পৰম্পৰা চলি অহা দেখা পাইছোঁ, সেইবাবে আমি আজি গাঁৱৰ যুৱতীসকলে একেলগে মিলি আহি ইয়াত সেউজীয়া পথাৰত শাক পাচলি বুটলিছোঁ আৰু। সমগ্ৰ ৰাজ্যতে ডেকা বুঢ়া সকলোৱে মিলি গৰু বিহুৰ দিনাৰ পৰাই হুঁচৰি জুৰিছে। বিহু জুৰিবলৈ ককাৰ চাইকেলৰ কেৰিয়াত উঠি আহিল আইতা। এই দৃশ্য নুমলীগড়ৰ বান বিধ্বস্ত নামটেমেৰা অঞ্চলৰ মুকলি ঠাইত গাঁওখনৰ ককা আইতা একলগ হৈ হুঁচৰি জুৰিছে। ককাৰ ঢোলৰ চেয়ত কঁকাল ভাঙি নাচিছে আইতাহঁতে। পিছ পৰি ৰোৱা নাই সোণোৱাল কছাৰী লোকসকলেও। মৰাণৰ সমীপৰ গন্ধৈগুৰি গাঁৱত সোণোৱাল কছাৰী লোকসকলে গৃহস্থৰ চোতালত পৰিৱেশন কৰিছে পৰম্পৰাগত বিহু। আহোম ৰাজত্ব কালৰে পৰা চলি অহা বিশ্বনাথৰ গোসাঁই ফুৰোৱা উৎসৱত এইবেলি দেখিবলৈ পোৱা গ'ল যথেষ্ট উৎসাহ উদ্দীপনা। গোসাঁই বিহুৰ দিনা বাৰে ৰহণীয়া সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হয়। তেজপুৰৰ জাতীয় শ্বহীদ বাকৰিত অনুষ্ঠিত হয় মুকলি বিহু আৰু বাৰে ৰহণীয়া সাংস্কৃতিক সমাৰোহ। তেজপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত নিশা দুপৰলৈ অনুষ্ঠিত 18 সংখ্যক মুকলি বিহু প্ৰতিযোগিতা। সমগ্ৰ ৰাজ্যৰ লগতে নগাঁৱৰ শেতালিতো প্ৰাণ ঢালি নাচি পালন কৰিলে ৰঙালী বিহু। দুলীয়াজানৰ ভাদৈ পাঁচালিৰ অঞ্চলত চাহ জনগোষ্ঠীৰ লোকসকলৰ ঘৰে ঘৰে হুঁচৰি। বিহুৰ আনন্দত মতলীয়া মৰিগাঁওবাসীও। মৰিগাঁও আৰু জাগীৰোড ছাত্ৰ সন্থাৰ উদ্যোগত আয়োজন কৰা হ'ল হেপাহৰ ৰঙালী বিহু। ইফালে কৰ্তব্যৰ মাজতে থানাৰ চৌহদতে বিহু গীতৰ লহৰে লহৰে প্ৰাণ ঢালি হেপাহ পলুৱাই বিহু নাছিলে উত্তৰ গুৱাহাটী থানাৰ আৰক্ষীয়ে। এইদৰে হেপাহৰ ৰঙালী বিহুটিত উৎসাহৰ অন্ত নাই প্ৰতিজন অসমীয়াৰ দেহ মনত। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।